ভাল লাগিল আপোনালোকে আহিল কেয়াৰ লৈটৰ আজি ছান অফ দ্য চইল এৱাৰ্ড অসম টুৱেণ্টি টুৱেণ্টি ফাইভ এই অনুষ্ঠানত মই অংশগ্ৰহণ কৰিলোঁ খুব ভাল লাগিল বহুকেইগৰাকী বিশিষ্ট ব্যক্তি নিজ নিজ কৰ্মপথাৰত অত্যন্ত কঠোৰ পৰিশ্ৰমৰ সাধনাৰ যোগেদি যিখিনি উল্লেখযোগ্য সফলতা অৰ্জন কৰিছে তাৰ বাবে তেখেতসকলক এই মহামঞ্চত আজি সন্মান যচা হৈছে বঁটা প্ৰদান কৰা হৈছে এই অনুষ্ঠানত থাকি মোৰ ভাল লাগিলে আৰু এটা কথা স্পষ্ট যে মানুহে খুব নীৰৱে সমাজৰ কাৰণে কিমান নিঃস্বাৰ্থভাৱে কাম কৰি থাকে আৰু তেখেতসকলে কৰ্মৰাজিয়ে ভাল কৰ্মৰাজিয়েই আজি উঠি অহা প্ৰজন্মকো উৎসাহিত কৰিছে সমাজখনত সুন্দৰ এটি শক্তিশালী মানৱীয় বাতাৱৰণ সৃষ্টি কৰিছে কৰ্ম সংস্কৃতি এটা শক্তিশালী বাতাবৰণ সৃষ্টি কৰিছে গতিকে মই তেখেতসকলক অন্তৰৰ পৰাই আন্তৰিকতাৰে কৃতজ্ঞতা আৰু অভিনন্দন জনাইছোঁ মই আশা ৰাখিছোঁ এনেধৰণে অসমৰ প্ৰতিটো প্ৰান্তত আমাৰ অসমৰ বিভিন্ন মানে বয়সৰ তেখেতসকলে নিজ নিজ কৰ্মপথাৰত সততা নিষ্ঠাৰে কাম কৰি যাওক অসমত বহুত সম্পদ সম্ভাৱনা শক্তি আছে সমাজখন বৰ সুন্দৰ এইখন সমাজত এই যিখিনি আমাৰ শক্তি আছে শক্তিক উজ্জীৱিত কৰাৰ বাবে নিশ্চিতভাৱে এনেধৰণেই কঠোৰ পৰিশ্ৰমত আপনি কৰিব লাগিব